জয় শ্রীরাম, জয় শ্রীরাম, আল্লাহু আকবার, জয় শ্রীরাম আর আল্লাহু আকবর ধ্বনি দিলে সত্যরঞ্জন বৰাই। লক্ষিমপুরের সাবতীত অনুষ্ঠিত হওয়া ইসলামিক শৈক্ষিক অধিবেশনত অংশগ্রহণ করে এই ধ্বনি দিয়ে সত্যরঞ্জন বৰাই। এইবার হাজার হাজার মুসলমান ধর্মাবলম্বী লোক উপস্থিত থাকা এখন সভাত উপস্থিত থাকি আল্লাহু আকবর ধ্বনি দিয়ে। ইয়ারপরি সত্যরঞ্জন বৰাৰ আহ্বানত ইসলামিক শৈক্ষিক অধিবেশনত ইসলামিক পণ্ডিত মুস্তাফা কমল আজহারির নেতৃত্বত মুসলমান সমাজে গ্রহণ করিলে তিনি তালাক আর হালালা জাতীয় সমাজ বিনষ্টকারী কুকর্মব নষ্ট করে সমাজ সংস্কারিত করার সংকল্প। ব্যুরো রিপোর্ট, নিউজ টালব, হোম নর্থ ইস্ট। গতিকে মই আজি ইয়াৰ পৰা এটা সিদ্ধান্ত লৈ যাব খোজোঁ, যিহেতু দেখিছে শাস্ত্ৰই বেলেগ কিবা কৈছিলে, তালাকো বেলেগ হ'ল, মোবাইলতে তালাক তালাক দিয়ে তালাক হৈ গ'ল, বাতৰিতে আহি থাকে নহয়, এইটো বেমাৰ হ'ল। হালালা কি হ'ল, একেৰাতে ভিতৰতে হ'ল, সেইবোৰ বেমাৰ হ'ল। গতিকে সেই ৰাজা ৰামমোহন ৰায় তাহানিতে যদি চিন্তা কৰি সবিদাহ প্ৰথা নোহোৱা কৰিলে, আজিও এই সমাজৰ পৰা হালালা আৰু তালাকৰ দৰে প্ৰথাবোৰ নোহোৱা কৰিবলৈ এই যিটো মোবাইলত দি দিয়া, লিখি দিয়া, গালি পাৰি দিয়া, এদিনতে কৰা এই ধৰণৰ কুপ্ৰথাবোৰ নষ্ট হ'ব লাগে। মই ভাবোঁ আপোনালোকে সহমত প্ৰকাশ কৰিব, আজিৰ পৰা এই প্ৰক্ৰিয়া আৰম্ভ কৰিব, আৰু মই দায়িত্ব মুস্তাফা কাৰামাঘাই ডাঙৰীয়াক দিব খুজিছোঁ। মই আশা কৰিম তেওঁ সেই দায়িত্ব ল'ব, তেওঁলোকে আপোনালোকেও সেই দায়িত্ব তেওঁলোকক দিব। ৰাজা ৰামমোহন ৰায় সতীদাহ প্ৰথা নোহোৱা কৰিবলৈ যি দায়িত্ব লৈছিলে, আমাৰ এই সমাজতো, আমাৰ এই অসমতো কালি টিপুল তালাক আৰু হালালাৰ নিচিনা বস্তুবোৰ নোহোৱা কৰিবলৈ মুস্তাফা কাৰামাঘাই ডাঙৰীয়াই দায়িত্ব লোৱা চাপৰি ভজন। নিউজ 12 অসম নৰ্থ ইষ্ট, যাত্ৰা আমাৰ অবিৰত, সংকল্প অপ্ৰতিৰোধ্য।